যেতিবা পিপিলি উপ নিৰ্্বাচন আছে অনেক নেতা মানে গাঁও কু আছিল কিন্তু গাঁওৰ চিত্ৰ দেখিলে কেওি গোটেই প্ৰকাৰ হৃদয় বিদায়কৰ চিত্ৰ সামনা আছে কাৰণ কাংকি না দুই হাজাৰ উনৈছ মচাৰে ফনী বাতি আছিল অনেক কিছু ধ্বংসবিধ্বংস্ত কৰি দে ঘৰ দ্বাৰ কিন্তু ইয়াৰ ভিতৰত কেওনা কেপিলি অঞ্চলবাসী সম্পূৰ্ণ ভাৱেৰে এই ভোট সময় যেতিয়া নেতা মানে আছুচু ঘেৰি ৰখুচ্ন কাৰণ কাংকিনা আজি বি ফনী সহায়ত টকা পাই না অভিযোগ হৈছিল ঠিক সামান চিত্র আজ মধ্যে আমি দেখা পাণিদ পঞ্চায়েতের যা কি মহারথীঘ অঞ্চল কুয়া যাচ্ছে কিন্তু এই জায়গা যেতে ব্রহ্মগি বিধায়ক যে ব্রহ্মগি বিধায়ক ললিত বিদ্যাধর মহাপাত্র তাঁর কর্মী মানুষ ধরি গাঁ গাঁ রাশি ভোট ভিক্ষা করছেন দলীয় প্রার্থী যে অনেক বিজেপি রশিত পট্টনাকম কিন্তু কেউ না কেউটি যে চিত্র দেখলে তাঁর আশ্চর্যচকিত লাগিলা কিন্তু প্রথমে চিত্র দেখাইব তা পরবর্তী সময় বিধায়ক সহ আলোচনা করতে চিত্র দেখি দেখিপার্থে पलिथिन घरभि आश्रय एश्रय नैथाहाँ ए चित्र ज प्रशासन अथवा राज्य सरकार को पारिया पनिया उप बड प्रश्न सृष्टि गर्छु प्रथम आलोचना म को चाहिँ आप कहाँ केही जग्गा बर्तमान घर अवस्था के रमणि माहन्त জানে ভাওক কি ঘৰৰ অৱস্থা কেমি কেইজন কেমি কে চলু ঘৰ কেৱল ক্ষয় ক্ষতি হলনি ফণি ঠাৰতো ক্ষয় ক্ষতি হলনি কিন্তু আজি পৰ্যন্ত কোনো চৰকাৰী সুবিধা মিলি আল তা পুছি বৰ্ষা হ'লে লাইব্ৰেৰী মানে ক্লব যোৱা পিছে নহয় স্কুল টিকি যাব পাৰিছে সবুথৰ অসুবিধাৰ সন্মুখীন হ'ব আছে প্ৰশাসন পক্ষুক্ৰে আমি চৰকাৰী সহায় যোগাই দিলোঁ কেন্দ্ৰ অনুদান ফনী সহায়ত যোগাই সহায়ত পোৱাৰ অসুবিধা ক' হ'ল আমি যা পাইকুলো কিন্তু কি পাৰিলুনো য'ত গলো খালি ফেল মাৰিকি আছিলো কিন্তু আমাৰ দাদাং আকাউণ্ট কু আছিল দহ হাজাৰ টকা কিন্তু তাক হি নিগলা চৰকাৰ নিগলে কিন্তু কোৱা যায় যে আমাৰ ছাতঘৰ অঁ বুলি পচেছ শুনিব পাৰিছিলি কিন্তু সেইটোৱে গা বেকু সব ক'লে কি তোমাৰ হ'ব নাই হ'ব হ'ব নাই কি কৈছে হ'ব এমি আজি চৰকাৰী সহায় পাই বঞ্চিত হোৱাৰ উদ্দেশ্য ক'ৰ ৰাজনতিক ছকা বঞ্চালে কি অৱস্থা

এবং সারা ওড়িশার বিকাশর চিত্র কোণ স্পষ্ট স্পষ্টবার হচ্ছে আপনার দেখুন মা জনকে কুলে যে কেউভাবে ভাবে তাঁকর ঘর আপনার দেখলে আপনার নিজে উত্তোলন করছেন ফটো স্পষ্ট ভাব জা পুতিরে যে ইয়ে কেউ দুঃখে অন্তু আকর ফির সহায়তা কোশেপার না এবং ইয়ে গোটি চিত্র নুহ মু আজি পাওল পঞ্চায়েত বহু গাঁ কু যাই সেম কথা সেইটি যায়ক হকদাৰ যিৰে তৰ চাঘৰ টিঙ ঘৰ উৰি যায় সম্পূৰ্ণ ভাৱে নষ্ট হৈ যায় সেই কোনো সহায় মিলনা কিন্তু দুই মেলা তিনি মলা ছাত ঘৰ থকা লোক এতিয়া এই এতিয়া উপকৃত হৈ এই ভাৱে বাৰি হ'ল যে আইদৰ দলীয় মতেৰে দলীয় ভিত্তিৰে এঠাইলৈ চৰকাৰী যোজনা গুড়িক দিয়া যি নাই নাই যে যর্থ দি যাঞ্চ দেপারি তাপমি কোণি যোজনা কার্যকারী হয়ে পুনা না তেমন ওড়শা শাসন বর্তমান এই অবস্থায় অরিব গরিব হয়ে যাচ্ছি এবং ধনী অধিক ধরিত আমি অনুরোধ করবুব দেখি আপনার চিত্র দেখিপুরে আমি মধ্যে চাইব আপনার সেই জায়গা পৌঁছবে এবং সেইভাবে কিভাবে জায়গায় বর্থা আলোচনা করবে কেন কিনা এ হচ্ছ দুঃখদায়ক চিত্র কারণ উপনির্বাচন আসছি আপনার মধ্য অঞ্চলকে ভেড়ুচ্ছেন লোক মানে যে ভাবে আপনার ঘেঁড়ছেন প্রশ্নমান করুচার কারণ কিনা গতকাল ভুবনেশ্বর আমি দেখছি পিপিলি ডেলাং অঞ্চল এই সময় উপনির্বাচন এই সময়ের শতাধিক লোক ভুবনেশ্বরের ধারণ দে কেউ না কেউ দুর্ভাগ্যজনক চিত্র আসা কারণ কিনা এখানে যে ভাবলে তিরিশ বর্ষ ধরি সাত সাত বিধায়ক পদ্মী মারী তা অঞ্চল এভাবে সমস্যা

তবে আপনার নিজে অনুভব করতো যে নবীন বাবুকর শাসন কিভাবে লোক মানে অনেক তেমন এতে স্পষ্ট ভাবে কেয় চাহে যে এই গোটে লাঞ্চ সরকার যাঞ্চ দেব তাপম যোজনাগুড় কার্যকারী হব যাঞ্চ দইপার না সে কোণী সুবিধার সে সব সুবিধার বঞ্চিত হবে এবং দ্বিতীয় কথা হচ্ছে দলীয় ভিত্তরে ଏଠାରେ ଦଳୀୟ ଭିତରେ ଏଭଳି ଭାବରେ ସେମାନେ ଏମାନେ ସରକାରୀ ଅଧିକାରୀଙ୍କୁ କରିଦେଇଛନ୍ତି ଯେ ସରକାରୀ ଅଧିକାରୀ ମଧ୍ୟ ବିଜୁଡ଼ି ବିଜେଡ଼ିର କାର୍ଯ୍ୟକର୍ତ୍ତା ଭଳିଆ କାମ କରୁଛନ୍ତି ତେଣୁ ସାଧାରଣ ଲୋକ ଏଥିରୁ ମୁକ୍ତି ପାଇବାକୁ ଚାହୁଁଛନ୍ତି ଯେଉଁ ବର୍ଷ ବର୍ଷ ଧରି ଯେଉଁ ଗୁଣ୍ଡାରାଜ ଯେଉଁଭଳି ଭାବରେ ଅନିୟମିତତା ବେନିୟମ କାର୍ଯ୍ୟ ଚାଲିଛି সেই লোকে আক্ৰোশা এই নিৰ্চন নিশ্চিত কথা কোৱা উপ নিৰ্চন আছে আপোনাৰ মানুহ ভেটুচ্ছ কিন্তু গোটেই কথা আমি জানিব আপোনাৰ যি ভোটৰ ভেটুনচোন এইবোৰ চিত্ৰ দেখুন আমি জানিব আপোনাৰ বিধায়ক প্ৰাৰ্থী যে আশিত পট্টনা অ জিতি আমি কামেৰা সামান্য আমি জানিব আপোনাৰ কোন প্ৰতুতি যিব যদি জিন্ত আপোনাৰ বিধায়ক প্ৰাৰ্থী ত'লে আপুনি এই জাগে ক'ৰ কৰিব এই যি চিত্ৰ দেখুন নিশ্চিত ভাবে আমি এটার সমস্ত আগে কোকি যাচ্ছি যে পুরী জেলার আমি দুই জন বিধায়ক ভারতীয় জনতা পার্টি অছু এবং আশিত পটনা আসলে আমি পুরী জেলার এই যে বেয়ম কাম হোচি যে অনিয়মতা অনিয়মিত নিশ্চিত ভাবে রোগ লগাইবু এবং সাধারণ লোক যে এই যে গরিব কল্যাণ যোজনার অন্তর্ভুক্ত হওয়া যোগ্য সে নিশ্চিত ভাবে দেবো ম্যাডাম জানি আপনার ভোটর মা ভেটছেন মাউ সে গোটে প্রতিক্রিয়া রাখছেন আমি সরকার সহায়তা পাইন আপনার রেসপন্স কম মিলু এবং খোৎ মহারথী এটা হচ্ছে পঞ্চায়েত বা মহারথী গাঁ এই চিত্র কিভাবে দেখুন जो नवीन सरकार बइस वर्ष र विकास पुरुष सि बोलाउँछ तार विकास र प्रकृत रूप आज आउँछ देखि पारे पिपिलिएर ए खोद महारथीको निज गाँडे मान्दुन्छ कनसि तर निजर प्राप्य अधिकार बर्तमान पर्यन्त पाना बहुत लोक अहिले फनी रे जो अति अतिमत्रा मलाई অতিমাত্ৰানেনে হৈ হৈৰাণ হৈ আজি পৰ্যন্ত চৰকাৰী সহায়ত মিলনি আখি পৰিতাপৰ বিষয় য'মান চৰকাৰী সহায় কিছু আছিলৰ আকাউণ্টৰ টকা বিচাৰিছে চৰকাৰ মানে এই বহুত দুখ আৰু পৰিতাপৰ বিষয় আৰু মা ভণী মানে বৰ্তমান পিপিলি অঞ্চলৰে যোনভাৱ ভাৱেৰে সেনে নিজে ভাবিচাৰিলে যেনৈতিক পটবৰ্তন পাই ৰাজনৈতিক পৰিৱৰ্তন পাই পিপিলি উপ নিৰ্্বাচনৰুি শুভাৰম্ভ কৰিব পিপিলিৰে হি তাৰ শুভাৰম্ভ এ बासी वर्तमान मन निश्चित ठाणी भावर जे आम भारतीय जनता पार्टी पर्टिक भोट दबु रिंकू भाई को जितेबु आश्रित पट्टनायक जिते एबु ए प्रधानमन्त्री नरेन्द्र मोदीको जो सबै जनकल्याणकारीोजना गुडिक आम अञ्चल आयो जे बजेपिर प्रार्थी मैले विजेपि जो नेता नेती अनि त्यो प्रतिशुत हुन्छ पिपि अञ्चल उपनिर्वाचन समय जे बिजेपी र प्रार्थी अहिले आश्रित पट्टनायक यदि अञ्चल विजयी हुँदा निश्चित भावर यो अञ्चले ठाउँ समस्या दुर्भतमा जाने আপোনাক সৃষ্টি হ'লে কিন্তু ন পাই পাৰিলো পইচা আইলে আছিলে দাবী কথা দাবী পইচা মহাৰথী আপোনাৰ কথা মাৰ্থী বা কুজিব আমি গাণ্ডি শুনানি

আজি সমস্যা দেখোন গোটেই কথা দীৰ্ঘ পঁয়ত্ৰিছ বৰষ কাাল জাতে শাসন নহ'ল গোটেই দল হাতৰে শাসন নহয় আজি আপ আমি যোন জেগাৰ অছা হ'ল যোনটো কি বিধায়ক বাৰম্বাৰ মন্ত্ৰী হোৱা সত্তে তাত গাঁও তাওঁ যদি এইভাৱ দৃশ্য থায়ে নিশ্চিতভাৱে বাৰিষ পিপিলি ডেলাঙৰে কৌভল ভাৱে অৱস্থা আশাৰ যোন অৱস্থা এতিয়া যোন নবীন চৰকাৰ যি বতৰা ক'ত এতিয়া এতিয়া বিনা এই দেখোন গৰীবী মা মাউছী মানে যোনভাৱে অৱস্থা ভিতৰত অপূৰ্ণ ভাৱে বাৰি হৈ যাব এতি কি ভাৱে যবীন চৰকাৰ যি ডিণ্ডিং পিন্ধি এই আমাৰ বিকাশ চলিছে সেই বিকাশু লোক গ্ৰহণ কৰিব নাই নিশ্চিতভাৱে আও নবীন পট্টনা যোন ভাৱেৰে শুনেলি স্বপ্ন আউ এই অঞ্চল বাচী বিশ্বাস কৰোঁ যা প্ৰিয়া ৰখুচোন পিপিল বাছী অৰ্থাৎ মহাৰথীক নিজ গাঁৱৰ লোকে মানে তে দেখিব বাকী ৰ সতৰ তাৰিখে জনা কা ভোট দিয়া বা বিজয় টীকা কা মু লাগুচিছে পিপিলি কালুচৰণ চাহু অৰ্গছ নিউজ